এফালে বাঘৰ মাত নিচিনা এটা শুনা পাইছিলো, বাঘ চাঘ ওলাই নেকি? ওলাই অঁ, এইফালৰ পৰা অকণ আহিলোঁ আগৰ পৰা। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আজি আমি গৈ আছোঁ এটা প্ৰসিদ্ধ স্থানলৈ, যি চিনেমাৰ জ্যোতি চিত্ৰবন বুলি কয়, য'ত চিনেমা শ্বুটিং আৰম্ভ হৈছিলে প্ৰথমতে, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ। ছ' তালৈ আমি যাবলৈ এতিয়া আৰম্ভ কৰিছোঁ, আৰু বলক ভিডিঅ'টো কণ্টিনিউ চাওক। জ্যোতি চিত্ৰবনৰ ভিতৰত কি কি আছে, কি কি নাই, গোটেইখিনি আপোনালোকক দেখুৱাম। মোৰ লগত আছে জিতাঞ্জলি। ছ' বলক আৰম্ভ কৰোঁ আজি ভিডিঅ'। জ্যোতি চিত্ৰবন বুলি ক'লে সৰ্বপ্ৰথমে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ছবিয়ে মনত আহে। জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ অসমীয়া ছবি জগতৰ পিতৃস্বৰূপ। তেখেতৰ স্মৃতিস্বৰূপে 1961 চনত কাহিলীপাৰাৰ নৰকাসুৰ পাহাৰত অসম গভৰ্ণমেণ্টে 10 একৰ ভূমিলৈ জ্যোতি চিত্ৰবন স্থাপন কৰিছিল, আৰু নিব বৰুৱা ডাইৰেকশ্যনত ভাদৰী বুলি এখন শ্বৰ্ট ফিল্ম বনোৱা হৈছিল। সৰ্বপ্ৰথম বনোৱা শ্বৰ্ট ফিল্মখন হ'ল ভাদৰী। এয়া আমি আহি পালোহি, আপোনালোকে দেখা পাইছে কাহিলীপাৰা অৱস্থিত জ্যোতি চিত্ৰবন। বলক ভিতৰলৈ সোমাই যাওঁ। চ' আপোনালোকে দেখা পাইছে আমি আহি এতিয়া পালোহি জ্যোতি চিত্ৰবন। জাষ্ট এণ্ট্ৰি কৰি পেলাই সোমাই আহিছোঁ। এইফালে বিহু চলি আছে বুলি কৈছে আৰু এইফালে শ্বুটিং অলৰেডি চলি আছে। ঠিক আছে, চ' আগলৈ গৈ থাকোঁ বোলো। আমি সোমাই আহিয়ে দেখা পালোঁ এখন পাৰ্ক, সৰু সৰু ফুলেৰে সজা, ষ্টেপ বাই ষ্টেপ বনাই থোৱা, মানে ওখ চাপৰ, যিহেতু পাহাৰত অৱস্থিত, ওখ চাপৰ পাহাৰৰ ষ্টেপত বনোৱা এখন সৰু পাৰ্ক। প্ৰথম প্ৰথম এণ্ট্ৰি কৰোঁতে ক'লে যে কেমেৰা ইয়াত এলাউ নাই। অকণমানি কেমেৰাটো দেখা পাই পেলাইতো, যিটো মোৰ একশ্যন কেমেৰা, সেইটো দেখা পাই পেলাই কৈছিলে। কিন্তু বহুত ৰিকুৱেষ্ট ৰিকুৱেষ্ট কৰাৰ পাছত এলাউ কৰিলে, যিহেতু মোবাইলৰ নিচিনাই হয়, যিহেতু মোবাইলে ফটো মাৰিবলৈ দিয়ে ইয়াতে, কিন্তু কেমেৰাত নেকি প্ৰফেচনেল কেমেৰা ইয়াতে এলাউ নকৰে। ছ' অলপমান যিমান পাৰোঁ সিমান দেখাবলৈ চেষ্টা কৰিম। অলপমান অৱস্থা বেয়াও হৈ আছে এতিয়া, অলপমান মেইনটেনেঞ্চৰ প্ৰয়োজন দেখা পাইছোঁ। যিহেতু পাৰ্ক চাৰ্কখিনি কিছুমান আগৰ পুৰণা বস্তু ভাঙি মেলি গৈছে, আৰু চাওঁবলক আগলৈ কি কি আছে। বহুত ধুনীয়া কিন্তু পৰিৱেশ, একদম শান্ত। আজি ছানডে কাৰণে মানুহ চানুহ নাই চাগে। আৰু কেমেৰা কথা আহিছে যেতিয়া, তেখেতলোকে মানে প্ৰফেচনেল কেমেৰা মে বি অনলি প্ৰফেচনেল ৱেতহে ইউজ কৰিবলৈ দিয়ে, আৰু মইতো তেনেকৈ ইমান ডাঙৰ কেমেৰা লৈ অহা নাই, মাত্ৰ সৰু এটা একশ্যন কেমেৰা লৈ আহিছিলোঁ। আৰু মোবাইল ইউজ কৰিবলৈ দিয়ে, আৰু মই একশ্যন কেমেৰাটো তেখেতলোকক জনালোঁ যে একশ্যন কেমেৰাটো মোবাইলৰ নিচিনা একেই হয়। ছ' সেইটো কাৰণে তেখেতলোকে মোক ৰেকৰ্ডিং কৰিবলৈ দিলে ইয়াতে, সৌভাগ্যক্ৰমে। আৰু আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে, মানে পাওঁতে যিটো এৰিয়া আছে, সেই এৰিয়াৰ পৰা পাহাৰ এটা লগ খাই আছে। ছ' পাহাৰৰ পৰা প্ৰায় হাবি মানে আৰম্ভ হৈ গৈছে। ছ' আহি আহি এতিয়া অলপ ওপৰত পালোহি। তলত ক্ৰিকেট খেল চলি আছে আৰু বেক চাইডে যিটো দেখা পাইছে, মানে কমপ্লিটলি এটা পাহাৰ লগ খাই আছে এইফালে, আৰু এটা পকা ৰাস্তা বনাই থৈছে। ছ' ইয়াৰ পৰা আগলৈ অলপমান গৈ পেলাই চাম কি ওলায়, আৰু আগলৈ গৈ পেলাই চাগে খুব ধুনীয়া হ'ব দেখাত, আৰু এক সুন্দৰ মানে হাবিৰ নিচিনা, হাবিৰ মাজত থকা নিচিনা এটা পৰিৱেশ। ত' আগলৈ গৈ থাকোঁ, আহক অলপমান দেখুৱাওঁ আপোনালোকক। বগলী কাউৰী সকলো ওলাইছে ইয়াতে। দেখা পাইছে পুৰা চবফালে নে ঘন জংঘল বুলি ক'ব পাৰি হাবিৰ মাজত, আৰু এইফালে চাইজ দি এটা ৰেষ্ট হাউচ টাইপৰ আছে, আৰু ইয়াতকৈ আগলৈ যোৱাটো ভাল নহ'ব চাগে, কাৰণ অলৰেডি যাবলৈ মনা কৰিছে আগলৈ। ছ' আমি যিমানখিনি পাৰোঁ সেইখিনিতে চাম, চাই পেলাই ইয়াৰ পৰা উভতি পেলাই গুচি যাম। আৰু এইফালে এইফালে দেখাত মানে অলপ চাহ খেতি থকা নিচিনা লাগিছে। অঁ, কুলি চৰাই কেতেকী চব আছে ইয়াতে। অঁ, আগত কিবা বস্তু চবফালে চৰাই চিৰিকটি আছে।
ঘর আছে আগলেও একটা ঘরটা আছে তাত সাগে না যাম আমি আর সব একটা সুন্দর পরিবেশ হাবি মাজত থাকা নিচিনা লাগছে গুয়াহাটির সিটির মাজত কাহিলিপাড়ার মাজত যে জ্যোতিচিত্রবন তার মাজর এয়া দৃশ্য লাইট আছে কিন্তু সাগে জ্বলে নে নজ্বলে এটা জ্বলিব সাগে রাতি হলে এইবিলাক রাস্তাতে সাগে বাঘ ওলাই সেইটো কারণে কৈছিলে ইয়াতে বাঘ ওলাই বলে বাঘ নাহর পুটুকিয়া এইবিলাক ওলাব সাগে এফালেও আছে রাস্তা এফালেও আছে কিন্তু গেটতে ভুল খাই দিলে বাঘ ওলাব বলে এতিয়া আৰু সাগে ইয়াৰ পৰা ঘূৰিম আৰু সো এইটো এটা রাস্তা একদম লুংভূমিয়া একদম অকমানি রাস্তা তেনেই আগর এফালে হেৰি আছে মানে ষ্ট্ৰীট লাইট চাইট সকলোখিনি আছে কিন্তু আৰু এইফালে এটা ঘৰ এটা আছে এইখিনি অকণমান আগুৱাই যাওঁ সেইখিনি চাই লওঁ ঘৰটো তো এইটো এটা ঘৰ আছে চব অঁ ইয়াতে নামঘৰ এটাও আছে দেখোন আৰু এইবিলাক চাহপাতৰ গছ চাহপাতৰ গছ এইবিলাক হয় কলম নিদিলে এনেকৈ ডাঙৰ হৈ যায় ৰুইছিলেহে এইফালে মানুহৰ ঘৰো আছে চ' আহি আহি আমি এতিয়া নামঘৰ হ'লোঁ মানে নামঘৰে বনাই ৰাখিছে আৰু তাৰ লগতে এইফালে কিবা এখন কলনী এখন আছে কলনীখন লাগি আছে আৰু সিটো ছাইডে আছে এখন কলনী ইয়াত দুগৰাকীমান মানুহে কিবা বস্তু শাক পাচলি মানে শাক চাকে বুটলি আছে সেইটো কাৰণে অলপ সকাহ লাগিছে মনটোত যে মানুহ আছে যিহেতু বাঘ চাগে নোলাব এতিয়া আৰু আপোনালোক দেখুৱাম আগলৈ এইফালেও ৰাস্তা এটা আছে এইফালে আগলৈ গৈ পেলাই ইয়াতে কোনোবাই ফাকু খেলিছিলে কিন্তু এইটো ৰাস্তা পূৰা সুৰংগ টাইপৰ ৰাস্তা আৰু এইটো চাই লওক এইটো নামঘৰ শ্বুটিং ল'বৰ কাৰণে চাগে ব্যৱহাৰ কৰে কিন্তু বহুত দিন চাগে ব্যৱহাৰ কৰা নাই সেইটো কাৰণে মেইনটেনেঞ্চ ইমান নাই চক ৰাস্তাত আজি দেওবাৰ দিন অলপ চফা তফা কৰিব পাৰিলে হয় সেইটো চফা তফা একো কৰা মেলা চিষ্টেম নাই মেইনটেনেঞ্চ নাই মানে ক'বলৈ গ'লে যিটো দেখা পাইছোঁ সেইটো ফালৰ পৰা কৈছোঁ অলপমান চাফ চিকুণকৈ ৰাখিলে ভাল হৈ থাকিব নিশ্চয় যিহেতু আপুৰুগীয়া সম্পদ হয় আমাৰ সকলোৰে আৰু ইয়াৰ পৰা আগলৈ গৈ পেলাই একদম টোটেলি চাগে মানুহ অহা যোৱা নকৰেই কাৰণ গোটেই ৰাস্তাটো হেৰিয়ে ভৰা পাতেৰে ভৰা শুকান পাতেৰে পকা ৰাস্তা কিন্তু পাতেৰে ভৰা ৰাস্তাটো সম্পূৰ্ণ শুকান পাতেৰে ভৰা মানুহ চানুহ অহা যোৱা নকৰে তাতে সেইটো কাৰণে তাতে আমি নাযাওঁ এতিয়া পাছত যদি বেছিকৈ মানুহ লগত লৈ আহিম তেতিয়া যাম দেখুৱাম আপোনালোকক সকলোকে এতিয়া অকলে অকলে যোৱাটো ইমান ভাল নহ'ব কাৰণ গোটেই সবফালে হাবিয়ে হাবি আৰু পাহাৰৰ ওপৰত আছোঁ আটাইতকৈ ডাঙৰ কথাটো হ'ল যে বাঘ এটাৰ মাত শুনিছোঁ আমি কিন্তু বাঘটোৰ মাতটো একদম অলপ অলপকৈ শুনিছোঁ সেইটো কাৰণে অলপ দূৰত আছে গম পাইছোঁ সেইটো কাৰণে ঘূৰি যোৱাই ভাল হ'ব যিটানজলিও ভয় খাই পেলাই মোক ধৰি লৈছে পূৰা একদম পূৰা মানে কেনেকৈ গম পালোঁ বাঘৰ মাত বুলি চিৰিয়াখানাত আমি যেতিয়া যাওঁ তেতিয়া বাঘে সিংহ বা বাঘে যেনেকৈ চিঞৰে তেনেকুৱা এটা মাত একদম দূৰৰ পৰা আহি আছে চ' সেইটো কাৰণে বেটাৰ গুচি যোৱাই ভাল হ'ব গধূলি হোৱাৰ আগে আগে সেইটো কাৰণে আপোনালোকে যদি আহে অকলে নাহিব কিন্তু লগত বহুত মানুহ লৈ আহিব তেতিয়া ইয়াৰ বেক চাইডৰ মানে চাবলগীয়া ইমান বিশেষ নাই অলপ অলপ চাব পাৰিব তেতিয়া যি আছে চাবলগীয়া বাঘৰ মাত আছিলে কিন্তু এইটো ন
জানো হয় কিন্তু হয় একদম ও নে কইছো তুমি শুনিছা অ শুনিছো মই শুনিছো ইতেই শুনিছো একদম হ বাঘরে বাঘরে মাত কিন্তু অকমান দূরত আছে বস্তুটো বাঘ নহয় সিংহ সিংহ না থাকে এতে এটা প্রথম কথা না বাঘটো নুকা মতে হবো সিংহ হলে আর তাতে ইমান উছৰত নাই কিন্তু দূরত আছে অলা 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 রিনিকি রিনিকি মাতটো আহিছিলে 36 দিগদার আছে কিন্তু অকল নাহিব অকলে কেতিয়াও নাহিব মই ভয় খাইছিলো খন্তেকৰ কাৰণে কিন্তু মই ভয় খাইছো বুলি কোৱা নাই জিতাঞ্জলি কাৰণ মই যদি ভয় খাইছো বুলি কওঁ তাইটোতো আৰু ভয় খাব তাৰপৰা দৌৰিব পূৰা আৰু দৌৰাটো চলিউচন নহয় নাই হৈছে সঁচাকৈ তেনেকুৱা এটা পৰিৱেশ হৈ আছে বাঘ সিংহ এইবিলাক থাকিবহি আহি পেলাই ইয়াতে এতিয়া হাবি জংঘল মানুহ নাথাকে চবফালে এফালে বাঘৰ মাত নিচিনা এটা শুনা পাইছিলো বাঘ চাঘ ওলাই নেকি ইয়াতে ওলাই অঁ এইফালৰ পৰা অকণ আহিলোঁ আগৰ পৰা হয়তো বা আজি নিজকে একদম সঁচাই মানে হাবিত যোৱা যেন লাগিছে আৰু হাবিত গৈ বনৰীয়া বাঘৰ মাতো শুনি আহিছোঁ এতিয়া অকণ শান্তিয়ে বহি লৈ ভাল হ'ব এইখিনিত ইমান ডেঞ্জাৰ নাই ইয়াতে চবফালে মানুহেই মানুহ এতিয়া অলপ দেৰি আগত যেনেকৈ শুনা পালে চিকিউৰিটিজনে ক'লে সেইখিনিত অলপ আগত তাত 3 মাহমানৰ আগত ৰাতি এটা বাঘ আহিছিলে টচ মাৰি দিছে তাত সিমানদি পাৰ হৈ পেলাই 10 AP বেটেলিয়নৰ পাহাৰেদি চাগে গুচি মানে গুচি গ'লগৈ তেনেকৈ বুলি ক'লে তেখেতে আৰু আগত এটা বিল্ডিঙৰ ঘৰৰ ভিতৰত DY বিহুৰাণী চলি আছে বোলে আমি অকণমান চাম তালৈ যাম কি হ'ল বিচাৰি লাগিলে DY বিহুৰাণী শ্বুটিং হৈ থকা ঘৰটোৰ বেক চাইডেৰে এখন দৰ্জা দেখুৱাই দিলে আমাক এজন কৰ্মচাৰীয়ে যাওক আপোনালোকে এইপিনেদি DY বিহুৰাণী চাব পাৰিব বুলি এয়া আমি সোমাই আহি পেলাই পোন প্ৰথমে পালোহি DY বিহুৰাণী গানটো আপোনালোকক দেখাব নোৱাৰিম কাৰণ কপিৰাইট অপশ্যন আহিব পাৰে আৰু DY বিহুৰাণী অলৰেডি আহিছে আপোনালোকে টিভিত চাই ল'ব আৰু এইটো চাওক এটা ষ্টুডিঅ' ইমান ধুনীয়া আৰু ইমানখিনি লাইট ষ্টেণ্ড বাপৰে কোনোফালৰ পৰা মানে ক'ব নোৱাৰি চ' দেখা পালে বেক চাইডে DY বিহুৰাণী ছিজন 11 শ্বুটিং চলি আছে অলপ আপোনালোকক দেখুৱালোঁ চ' আপোনালোকে দেখা পালে এয়া আমাৰ জ্যোতি চিত্ৰবন ইয়াতে আপোনালোকক DY বিহুৰাণী ছিজন 11 যি চলি আছে 11ৰ অলপমান দেখুৱালোঁ বিহু সময়ত চাগে ৰিলিজ দিব সেইখিনি আৰু এফালে কিবা শ্বুটিং চলি আছিলে অলপ সময় আগতে এতিয়া বন্ধ হৈছে আৰু এয়াই হ'ল আমাৰ সম্পূৰ্ণ জ্যোতি চিত্ৰবন চ' আজিৰ জ্যোতি চিত্ৰবনৰ যি প্ৰগ্ৰেম আছিলে প্ৰগ্ৰেম ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব আপোনালোকে ঠিক আছে ধন্যবাদ